2018 বহাগৰ তাৰিখে এই দক্ষিণপাত কৈবৰ্তা গাঁও নামঘৰত নিসিংহ মুৰাৰী নাটকত অনুষ্ঠিত হৈছিল। উক্ত অভিনয়খন চলি থকা অৱস্থাত অৰ্থাৎ নিসিংহমাৰীৰ প্ৰভু ভগৱানৰ অৱতাৰ যেতিয়া হৈছিল তেতিয়াই এক জয়াল পৰিৱেশৰ সৃষ্টি হৈছিল। হয়তো কোনো লোকে কিবা অপৰাধ কৰিছিল বা অজান্তে কিবা ভুল কৰিছিল, তেনেকুৱা পৰিৱেশৰ কাৰণে আমি সৃষ্টি হৈছে বুলি ভাবিছোঁ। মানে নিসিংহ মুৰাৰী ভগে এনেকুৱা ৰূপ ধাৰণ কৰিছে, সকলো ৰাইজে আতংকিত হৈ পৰিছিল, সকলো ৰাইজ মানে দৌৰি পলাইছিল বা কোনোজন অচেতন হৈ পৰিছিল, এনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু এই পৰিৱেশটো প্ৰথমবাৰৰ কাৰণে নহয়, এনেকুৱা পৰিৱেশ আগতো দুবাৰ হৈ গৈছে, কিন্তু এইবাৰ যি পৰিৱেশৰ সৃষ্টি হৈছিল এনেকুৱা এটা পৰিৱেশ আমি কেতিয়াও দেখা পোৱা নাছিলোঁ। আৰু সকলো ৰাইজে ভয় খাই বহুত তুতি মিনতি কৰিছিল, প্ৰহ্লাদ যেতিয়া খান্দ কৰিছিল তুতি প্ৰাৰ্থনা কৰিছিল, আৰু দৰ্শকেও যেতিয়া তুতি প্ৰাৰ্থনা কৰিছিল তেতিয়াই পৰিৱেশটো অলপ শান্ত হৈ পৰিছিল আৰু প্ৰভু ভগৱন্তৰ এক শান্ত পৰিৱেশলৈ পৰিৱৰ্তন হৈছিল। আমি ভাবোঁ কোনো লোকে হয়তো কিবা এটা অজান্তে ভুল কৰিছিল, তেনেকুৱা কাৰণতে এই পৰিৱেশটো সৃষ্টি হৈছে বুলি আমি অনুভৱ কৰিছোঁ। গুৰুজনাৰ সৃষ্টি ভাওনাত অকল্পনীয় পৰিৱেশ, নৃসিংহ মুৰাৰী ভাও লোৱা ভাৱৰীয়াৰ অস্বাভাৱিক আচৰণ, সেৱকীৰ গামোচাও গ্ৰহণ নকৰিলে নৃসিংহ মুৰাৰীয়ে। সত্ৰনগৰী মাজুলীৰ দক্ষিণপাত কৈবৰ্তা গাঁৱৰ ঘটনা। 25 এপ্ৰিলৰ নিশা গাঁৱৰ নামঘৰত অনুষ্ঠিত হৈছিল নৃসিংহ মুৰাৰী নামৰ মহাপুৰুষীয়া ভাওনা। নিশাজুৰি চলিছিল ভাওনাখন। ৰাইজেও মহাসন্তোষেৰে শ্ৰৱণ আৰু দৰ্শন কৰিছিল মহাপুৰুষীয়া ভাওনা। কিন্তু হঠাৎ ভাওনা চলি থকাৰ মাজতে সৃষ্টি হ'ল এক অকল্পনীয় পৰিৱেশৰ। হিৰণ্যকশিপুক বধ কৰাৰ পাছতেই নৃসিংহ মুৰাৰীৰ ভাও লোৱা ভাৱৰীয়াজনে কৰিলে অস্বাভাৱিক আচৰণ, গ্ৰহণ নকৰিলে সেৱকীৰ সেৱা আৰু গামোচা, নামঘৰৰ চাৰিওদিশে হাহাকাৰ পৰিৱেশ, স্তম্ভিত হৈ পৰিল ৰাইজ। নৃসিংহ মুৰাৰীৰ ভাও লোৱা ভাৱৰীয়াজনৰ অদ্ভুত আচৰণ দেখি কোনো যদি সেই স্থান এৰি পলাইছিল, কোনো হৈ পৰিছিল অচেতন। অৱশেষত প্ৰাৰ্থনা কৰি নৃসিংহ মুৰাৰীক তুষ্ট কৰাৰ প্ৰয়াস ৰাইজৰ। ৰাইজৰ মতে কোনো অভাজনে কৰা অবাঞ্ছিত ভুলৰ বাবেই নামঘৰত সূচনা হ'ল এনে জয়াল পৰিৱেশৰ। বৰ দুখৰ বিষয় যে একে জয়াল পৰিৱেশৰ সৃষ্টি হয়। যেতিয়া নৃসিংহ মুৰাৰী অৱতাৰ ধাৰণ কৰে তেতিয়াই এক আশ্চৰ্যজনক পৰিৱেশৰ সৃষ্টি হৈছিল, যিটো পৰিৱেশৰ কাৰণে সকলো মানুহ, প্ৰায় মানুহে মানে অচেতন হৈ পৰিছিল, দৌৰা দৌৰি হৈ গৈছিল। আচলতে কি কাৰণে হ'ব পাৰে আমি অনুভৱ কৰিছিলোঁ যে হয়তো কিবা দুখ কৰ্তি থাকিব পাৰে, কোনোবা হয়তো দৰ্শকে কিবা এটা অজানিতে ভুল কৰিছে, তেনেকুৱা কাৰণতে এই পৰিৱেশটোৰ সৃষ্টি হৈছে বুলি আমি ভাবি লৈছোঁ। সকলো ভক্তপৰ ৰাইজে তেখেতক বহুত ভক্তি কৰিছিলে আৰু প্ৰাৰ্থনা কৰিছিলে তেখেত যাতে সন্তোষ হয়। যেতিয়া প্ৰহ্লাদৰ ভাও লোৱা ভাৱৰীয়াজনক সেৱা কৰিবলৈ দিয়া হ'ল তেতিয়াহে তুষ্ট হ'ল নৃসিংহ মুৰাৰী। তাত হিৰণ্যকশিপুৰ মানে বধ কৰালৈকে মই এইখিনি সম্পূৰ্ণ মোৰ মানে জ্ঞান আছিল। তাৰপিছত কি হ'ল মই সিমানটো নাজানো বাৰু। তাৰপিছত যেতিয়া মানে প্ৰহ্লাদৰ স্তুতি আমাৰ আপোনাৰ কৰ্ণপথে হৃদয়ত স্পৰ্শ কৰিলে তেতিয়া আমি আমাৰ ধ্যান মানে ঘূৰাই পাইছিলোঁ, পাই পেলাই প্ৰহ্লাদক অভয়বাণী দি আমি সিমানতে সমাপ্ত ঘটাইছোঁ। কিন্তু প্ৰকৃততে সেইদিনাৰ ভাওনাত কি হৈছিল? নৃসিংহ মুৰাৰী ভাও লোৱা ভাৱৰীয়াজনৰ এয়া ভ্ৰম আছিল নে এয়া আছিল এক অন্ধবিশ্বাস?